Amritsar, powered by CHH Jet, brought to Dhalair Pran. Kailo Tritio Porchar, Vote Grohan, Guwahati, Borpeta, Dhuburi, Kokrajharot, Kailo Vote Grohan, Rajor Sarita Homostir, Logote, Dekhar, Barohan, Rajo, Kendra Hakiton, Solar, Suranoboita Homosti, Tritio Porchar Nirbason. মঙ্গলবাৰে হবলগীয়া ভোট গ্ৰহণৰ বাবে ভোট গ্ৰহণ কেন্দ্ৰলৈ ৰাওনা পোলিং প্ৰিসাইডিং বিষয়া দুৰ্গম অঞ্চলৰ বহু ভোট কেন্দ্ৰলৈ দেওবাৰে ৰাওনা হৈছে বহু বিষয়া আৰক্ষীৰে গিজগিজাই থকা বিধায়ক আবাসৰ পুনৰ চুৰিকাণ্ড এইবাৰ বিধায়ক শেৰমান আলী আহমেদৰ পিএছৰ কুঠাৰ তলা ভাঙি সুৰেলুতিলে মেগজিন আৰু কুলি দুগৰাকী পিএছৰ নগদ ধনকে ধৰি খাকি পোছাক লুটিনিছে সুৰে দেশপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল বিধায়ক গৰাকীৰ Ran protestar pisa ditiyo parar babe Ajodhya Ram Mandirat Pradhan Mantri Narendra Modi Ajodhya nirbasoni prosarar purbe Ram Mandirat puja arsona Pradhan Mantrir Ajodhya bikhal road show ongkho grohon Pradhan Mantri gorakir Pradhan Mantri Modi aji Orissa nirbasoni prosar obhijan deobare nikha Bhubaneswar Biju Patnaik antarashtriya biman bandarot uposthit Pradhan Mantri goraki rajyokhonot lokosabha aru bidhan sabha nirbasonor prosar solabo Pradhan Mantri Narendra Modi নির্বাচনৰ দায়িত্ব থকা গৃহৰক্ষীৰ খুব শিলচৰৰ পৰা মহানগৰীলৈ অনা দুই হতাধিক গৃহৰক্ষী জোৱানৰ মাজত খাদ্য আৰু পানীৰ অভাৱ অন কেমেৰাত গৃহ বিভাগ শীৰ্ষ আৰক্ষী ধিক্কাৰ জোৱানসকলৰ গৃহৰক্ষী জোৱান হোৱাৰ বাবে গুৰুত্ব নিদিয়াৰ অভিযোগ বিহাৰৰ পৰা নিৰ্বাচনৰ প্ৰতিনিধিত্ব কৰিব কোকৰাঝাৰৰ সাংসদ নবহৰণীয়াই জাতিগত প্ৰমাণপত্ৰ জালিয়াতিৰ বাবে কোকৰাঝাৰ সমষ্টিত নাকচ হৈছিল নবহৰণীয়াৰ মনোনয়ন বিহাৰৰ বাল্মীকি নগৰ সমষ্টিত 20 মে দাখিল কৰিব মনোনয়ন পত্ৰ কাছৰৰ দুটা স্থানত আৰক্ষীৰ অভিযানত 9.5 কোটি টকা মূল্যৰ হেৰোইন হল জব্দ ধলা আৰু পোলাৰ বন্দৰ পৰা জব্দ প্ৰায় 2 কোটি হেৰোইন হেৰোইন সহ গ্ৰেপ্তাৰ দুই হৰবৰাকাৰীক মিজোৰামৰ পৰা মণিপুৰলৈ 129টা সাবুনৰ পাকছত নিছিল হেৰোইনখিনি মণিপুৰৰ প্ৰতিকূল বতৰৰ বাবে বিদ্যালয়সমূহ বন্ধ ঘোষণা কৰিছে 6 মেৰ পৰা 7 মেলৈকে সাময়িকভাৱে সকলো বিদ্যালয় আৰু মহাবিদ্যালয় বন্ধ ঘোষণা চৰকাৰৰ সাম্প্ৰতিক প্ৰতিকূল বতৰৰ বাবে এই সিদ্ধান্ত মণিপুৰ চৰকাৰৰ কুব্ৰ পৰফৰ আছাদনে ঢাকি ধৰিলে ইম্ফল চহৰক এজা খিলাবৃষ্টি উপচাই পেলালে ইম্ফলৰ ৰাজপথ মুহূৰ্ততে অহা খিলাবৃষ্টিৰ ফলত ব্যাহত হল স্বাভাৱিক জনজীৱন ক্ষতিগ্ৰস্ত হল বহুকেইটা আৱাসগৃহ Super Sunday IPL or Dukhan match shot. Chennai Super Kings are Kolkata Knight Riders or Joy Love Punjab Kings or Birute CSK. 28 run or Joy Love Kora Biporite Lucknow Super Giants or 98 run or Porasta Kori Le Kolkata Knight Riders. Amritsar, powered by CHH Jet, brought to Dhalair Pran. নমস্কাৰ ৰহু প্ৰভাত আপুনি চাই আছে গুড মৰ্নিং 18 ষ্টুডিঅত মই গীতা শ্ৰীৰ প্ৰথমটো খবৰ কাইলৈ ৰাজ্যৰ তৃতীয় তথা অন্তিম পৰ্যায়ৰ ভোট যুদ্ধ ৰাজ্যৰ চাৰিটা লোকসভা সমষ্টিৰ বাবে পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোট দান প্ৰক্ৰিয়া গুৱাহাটী বৰপেটা ধুবুৰী আৰু কোকৰাঝাৰ এই চাৰিখন লোকসভা আসনৰ বাবে অন্তিম পৰ্যায়ৰ নিৰ্বাচন কাইলৈ চাৰিটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে 47 গৰাকীকৈ প্ৰাৰ্থীয়ে গুৱাহাটী সমষ্টিত 8 গৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিশেষকৈ বিজেপিৰ বিজুলী কলিতা মেধি আৰু কংগ্ৰেছৰ মীৰা বৰঠাকুৰৰ মাজত হ'ব গুৱাহাটী দখলৰ যুঁজ বৰপেটা সমষ্টিত 14 গৰাকী প্ৰাৰ্থী নামিছে প্ৰতিদ্বন্দ্বিতা বৰপেটা দেখা গৈছে তিনিকুনিয়া যুঁজ বিজেপি মিত্ৰজোঁট তথা অগপ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী কংগ্ৰেছৰ আছে দীপ বায়ন আৰু চিপিআইএমৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ মাজতেই হ'ব বৰপেটাৰ যুঁজ মূলতঃ কোকৰাঝাৰ সমষ্টিত 12 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে ধুবুৰী সমষ্টিত প্ৰতিদ্বন্দ্বিতাত নামিছে 13 গৰাকী প্ৰাৰ্থী কোকৰাঝাৰত এনডিএ সমৰ্থিত ইউপিপিএলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু বিপিএফৰ খাম্পা বৰগোহাঁইৰ মাজতেই হ'ব নিৰ্বাচনী যুঁজ বুলি সকলোৰে মন্তব্য ধুবুৰীটো এইবাৰ তিনিকুনিয়া যুঁজ আজমলৰ দুৰ্গ ধুবুৰীৰ দখলৰ বাবে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপৰ প্ৰাৰ্থী জাবেদ ইছলাম নামিছে নিৰ্বাচনী ৰণত অসমৰ চাৰিটা সমষ্টিৰ লগতে সমগ্ৰ দেশজুৰি 94টা সমষ্টিত অনুষ্ঠিত হ'ব কাইলৈ তৃতীয় পৰ্যায়ৰ ভোট গ্ৰহণ আৰু ইতিমধ্যে যিসকল পোলিং প্ৰিজাইডিং বিষয়া তেওঁলোকে নিজ নিজ গন্তব্য স্থান অভিমুখে আজি ৰাওনা হ'ব কাইলৈৰ দিনটোত অসমত চাৰিখন আসনৰ বাবে ভোট যুদ্ধ 47 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব ভোটাৰে ই ভি এমত বন্দী কৰিব ভোটাৰে এই 47 গৰাকী প্ৰাৰ্থীৰ
ভাগ্য ভবিষ্যৎ আৰু ইয়াৰে ভিতৰত আটাইতকৈ বেছি প্ৰাৰ্থী আছে ধুবুৰী সমষ্টিত ধুবুৰী 13 গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে গুৱাহাটীৰ যুঁজো খুব আকৰ্ষণীয় গুৱাহাটী দখলৰ যুঁজত নামিছে 8 গৰাকী প্ৰাৰ্থী মূলত যুঁজ বিজেপি আৰু কংগ্ৰেছৰ মাজতে হ'ব বুলি সকলোৰে মন্তব্য বৰপেটাত আছে মিত্ৰজোঁটৰ প্ৰাৰ্থী আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ বিৰুদ্ধে কংগ্ৰেছৰ দীপ বায়ন ফণীভূষণ চৌধুৰীৰ বিৰুদ্ধে দীপ বায়ন লগতে আছে চিপিআইএমৰ মনোৰঞ্জন তালুকদাৰ আৰু এই তিনিওগৰাকী দলীয় প্ৰাৰ্থীৰ লগতে ফেৰ মাৰি থিয় দিছে নিৰ্দলীয় হিচাপে দুলু আহমেদে তিনিকণীয়া যুঁজ মূলত বৰপেটাত হোৱাৰ মন্তব্য কৰিছে বিভিন্নজনে বৰপেটাত প্ৰতিদ্বন্দ্বিতাত নামিছে 12 গৰাকী কোকৰাঝাৰতো 12 গৰাকী প্ৰাৰ্থী কিন্তু মূল যুঁজখন বিভিন্নজনৰ মতে ইউ পি পি এল আৰু বি পি এফৰ মাজতেই হ'ব বি পি এফৰ খাম্পা বৰগোহাঁই ইউ পি পি এলৰ অৰ্থাৎ মিত্ৰজোঁটৰ শাসকীয় মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী আৰু ইফালে আজপলৰ দুৰ্গ ধুবুৰীত এইবাৰ ৰকিবুল হুছেইনে ফেৰমাৰি নামিছে প্ৰতিদ্বন্দ্বিতাত ৰকিবুল হুছেইন আৰু লগতে তিনিকণীয়া যুঁজ ধুবুৰীত হ'ব ৰকিবুল হুছেইন আছে আজমলৰ প্ৰতিদ্বন্দ্বী আৰু সমান্তৰালকৈ মিত্ৰজোঁট শাসকীয় মিত্ৰজোঁটৰ জাবেদ ইছলামে আগবঢ়াইছে প্ৰাৰ্থিত্ব কাইলৈ ৰাজ্যত তৃতীয় তথা অন্তিম পৰ্যায়ৰ যিহেতু নিৰ্বাচন লোকসভা নিৰ্বাচনৰ অন্তিম পৰ্যায় ৰাজ্যত আৰু ৰাজ্যৰ সৈতে সমগ্ৰ দেশৰ 94টা সমষ্টিত কাইলৈ নিৰ্বাচন অনুষ্ঠিত হ'ব ভাগ্য নিৰ্ণয় হ'বলৈ গৈ আছে বহু ৰথী মহাৰথীৰ আৰু নিৰ্বাচনৰ এই তৃতীয় পৰ্যায়ৰ বাবে ইতিমধ্যে পলিং প্ৰিজাইডিং বিষয়াসকল নিৰ্বাচনী বিষয়াসকল তেওঁলোক সাজু হৈ পৰিছে আৰু আজি তেওঁলোকে নিৰ্দিষ্ট স্থানৰ পৰা তেওঁলোকে যি বয় বস্তু বা বিশেষকৈ নিৰ্বাচনৰ যিসমূহ বয় বস্তু এই গোটেইখিনি সামগ্ৰী লৈ তেওঁলোকে নিজ নিজ ভোটদান কেন্দ্ৰলৈকে তেওঁলোকে নিয়োজিত হ'বলগীয়া ভোটদান কেন্দ্ৰলৈকে তেওঁলোকে ৰাওনা হ'ব আৰু ইয়াৰ বাবে বহু হাজাৰ গাড়ী ব্যৱহাৰ কৰা হৈছে বিশেষকৈ দুৰ্গম যিসমূহ অঞ্চল সেই দুৰ্গম অঞ্চলখিনিত বহু আগতীয়াকৈ ইতিমধ্যে নিৰ্বাচনৰ বাবে পলিং প্ৰিজাইডিং বিষয়াসকলক প্ৰেৰণ কৰা হৈছে আৰু সমান্তৰালকৈ বতৰ অৱশ্যে বেয়া বতৰৰ কিছু বিধি পথালি আছে তাৰ মাজতে এই ধৰণে কষ্টৰে আগবাঢ়িছে পলিং প্ৰিজাইডিং বিষয়াসকল গণতন্ত্ৰৰ আটাইতকৈ ডাঙৰ উৎসৱ নিৰ্বাচন আৰু এই নিৰ্বাচনত এইসকল পলিং প্ৰিজাইডিং বিষয়া তেওঁলোকে নানানটা প্ৰত্যাহ্বান নেওচি দুৰ্গম স্থানতো তেওঁলোকে উপস্থিত হৈছেগৈ আৰু এয়াই দেখুৱাইছে তেওঁলোকৰ প্ৰস্তুতি পোনপটীয়াকৈ চৰকাৰৰ প্ৰতি আপোনাৰ ক্ষোভ আছে চৰকাৰৰ প্ৰতি আপোনাৰ অসন্তুষ্টি আছে বা চৰকাৰৰ কাম কাজক লৈ আপুনি সন্তুষ্ট গতিকে এতিয়া সময় আহি পৰিছে আপোনাৰ এই চৰকাৰৰ প্ৰতি থকা যি সমৰ্থন বা আপোনাৰ যদি অসন্তুষ্টি আছে সেয়া ব্যক্ত কৰাৰ সময় হয় অহা 7 মে'ত অসমত তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন গতিকে আহক ড্ৰয়িং ৰুমতে আপুনি আপোনাৰ এই সময় সীমাবদ্ধ নাৰাখি EVMৰ বুটাম টিপি আপোনাৰ ক্ষমতাৰ ব্যৱহাৰ কৰক 7 মে'ত আপোনাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি ভোটাধিকাৰ প্ৰদান কৰক আপোনাৰ ক্ষমতাৰ আপুনি ব্যৱহাৰ কৰক আৰু ভোট দিবলৈ যাওক কাইলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু তাৰে এই প্ৰস্তুতিৰ খবৰ আমি ল'ম এই মুহূৰ্তত ধুবুৰীৰ পৰা সংযুক্ত হৈছোঁ ধুবুৰীৰ পৰা আমাৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ সৈতে জ্যোতিৰ্ময় যিহেতু কাইলৈ নিৰ্বাচন 7 বজাৰ পৰা ভোট যুদ্ধ আৰম্ভ হৈ যাব 7 বজাৰ পৰা 5 বজালৈকে ভোটদানৰ সময় কিন্তু তাৰ পূৰ্বে আচলতে আজি প্ৰশাসনৰ বা নিৰ্বাচনৰ সৈতে জড়িত হৈ থকা বিষয়াসকলৰ তেওঁলোকৰ ব্যস্ততা কেনেকুৱা ধুবুৰীৰ পৰিৱেশ হয় গীতাশ্ৰী চাওক গণতন্ত্ৰৰ সকলোতকৈ ডাঙৰ উৎসৱ এই ভোটৰ দিনা ভোটৰ কাৰণে কিন্তু সকলোৱে অপেক্ষা কৰি থাকে 5টা বছৰ কাৰণ লোকসভালৈ তেওঁ প্ৰতিনিধি নিৰ্বাচন কৰিব আৰু দেখা গৈছে অসমৰ তথা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ লোকসভা সমষ্টি হৈছে এইবাৰ ধুবুৰী কাৰণ ইয়াত প্ৰায় 26,52,000 ভোটাৰে ভোটদান কৰিব ধুবুৰীৰ পৰা এজন সাংসদ দিল্লীলৈ পঠাবলৈ আৰু সেই যুঁজ নিৰ্বাচনী যুঁজৰ আমি ইতিমধ্যে নিৰ্বাচনী বতৰা ইয়াৰ পূৰ্বে আপুনিও কৈছে আমিও দি গৈছো যে ত্ৰিকোণীয় এখন যুঁজৰ সম্ভাৱনা আছে য'ত AIDFৰ 3 বাৰ সাংসদ বদৰুদ্দিন আজমল যাৰ লগত তীব্ৰ প্ৰতিদ্বন্দ্বিতাত ফেৰ মাৰিবলৈ আৰম্ভ কৰিছে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু অগপ বিজেপি মিত্ৰজোঁটৰ জাবেদ ইছলাম সেয়া এক পৃথক কথা কাৰণ নিৰ্বাচনে ইতিমধ্যে যি প্ৰচাৰ আছিল সেয়া কালি গধূলি আবেলিৰ ভিতৰতে সমাপ্ত হৈ গৈছে বৰ্তমানে কিন্তু নিৰ্বাচনী ব্যস্ততা আৰু নিৰ্বাচনী ব্যস্ততাত কালি দেখা গৈছে কালি গধূলিৰ ভাগত দেখা গৈছে যে ধুবুৰীত যে দুৰ্গম চৰাঞ্চল আছে বিচিং ইত্যাদি কৰি যে দুৰ্গম চৰাঞ্চলসমূহ আছে তাৰ পৰা কাৰণে প্ৰায় 180টা
পলিং ষ্টেচনৰ ইতিমধ্যে যে সামগ্ৰী আছে পলিং প্ৰিজাইডিং বিষয়াসকল তেওঁলোকে নাৱেৰে কালি তেওঁলোকৰ গন্তব্যলৈ পাই গৈছে এক কথাত ক'বলৈ গ'লে, কাৰণ আজি তেওঁলোকে গোটেই দিনটো তেওঁলোকৰ চহৰৰ মাজতে খোজকাঢ়ি বা ঘোঁৰাগাড়ী ইত্যাদি যাব লাগিব। সেইকাৰণে কালিয়ে তেওঁলোকক ইয়াৰ পৰা মুখ কৰা হৈছে। কালি তেওঁলোকক লৈ গৈ ফকীগঞ্জ পুলিচ ষ্টেচন আৰু সংলগ্ন আৰক্ষী চকীসমূহত তেওঁলোকক ৰখা হৈছে ৰাতিয়ে, আৰু তাৰে পৰা আজি তেওঁলোকে দুৰ্গম চৰাঞ্চললৈ ৰাওনা হ'ব। আৰু বাকী যিসমূহ পলিং ষ্টেচন আছে, যিসমূহ আচলতে পথ যোগাযোগ ব্যৱস্থা আছে, সেই পলিং ষ্টেচনবোৰত ৰাতিপুৱা 9-10 বজাৰ পিছৰ পৰা কিন্তু গাড়ীৰে প্ৰতিটো পলিং প্ৰিজাইডিং দলক তেওঁলোকৰ গন্তব্যলৈ পঠাই দিয়া হ'ব। এই 26,52,000 যি ভোটৰ কথা মই কৈছোঁ ধুবুৰী লোকসভাৰ, এই ধুবুৰী এবাৰ 26,52,000 ভোটৰ কাৰণে কিন্তু যদি আমি ইলেকশ্যন জিলা বুলি কওঁ, ইয়াত 6খন ইলেকশ্যন জিলা বা 6টা ঠাইৰ পৰা আচলতে মেটেৰিয়েলছ ডিষ্ট্ৰিবিউচন কৰা হ'ব আৰু 6টাকে ষ্ট্ৰং ৰুম বনোৱা হৈছে। ভোটদানৰ পিছত সেই EVMসমূহ আনি ইয়াত ৰখা হ'ব ধুবুৰীৰ কাৰণে, ধুবুৰী মহকুমা অঞ্চলৰ কাৰণে, ধুবুৰী গৌৰীপুৰ আৰু গোলগঞ্জৰ কাৰণে ধুবুৰী BN কলেজত কৰা হৈছে, বিলাসীপাৰা মহকুমাৰ কাৰণে বিলাসীপাৰা আৰু জৰুৱা বিশৃং যি নতুনকৈ সংযোজিত বিধানসভা আছে তাৰ কাৰণে বিলাসীপাৰাত, মানকাচৰ কাৰণে মানকাচৰ সমষ্টিৰ কাৰণে মানকাচৰত, জলেশ্বৰ আৰু গোৱালপাৰা পূব সমষ্টিৰ কাৰণে গোৱালপাৰাত, সৃজনগ্ৰাম সমষ্টিৰ কাৰণে নৰ্থ চলমাৰা আচলতে বঙাইগাঁও জিলাৰ নৰ্থ চলমাৰাত কৰা হৈছে, আৰু বঙাইগাঁও আৰু বৰপেটাৰ চেঙা আৰু বন্দিয়াৰ কাৰণে বৰপেটাত কৰা হৈছে। বুথৰ ওপৰত কথা এটাই, ছয় ঠাইৰ পৰা ইয়াৰ মেটেৰিয়েলছ ডিষ্ট্ৰিবিউচন কৰা হ'ব। পলিং প্ৰিজাইডিং দলসমূহ তেওঁলোকৰ যি EVM বা VP pad ইত্যাদি কৰি যি মেটেৰিয়েলছ আছে ভোট গণনা কাৰণে তেওঁলোকে তাৰ পৰা সংগ্ৰহ কৰিব, আৰু সংগ্ৰহ কৰিবলৈ ইতিমধ্যে 5:30 বজাৰ পৰা তেওঁলোকে তাতে ৰিপৰ্টিং টাইম আছিল, তেওঁলোকে ইতিমধ্যে তাত সোমাই গৈছে। তাত BN কলেজ, ৰুবি BN কলেজ বা 6টা স্থানৰ পৰা ইতিমধ্যে আৰম্ভ হৈছে বুলি আমাৰ তাত বাতৰি আছে। আৰু কালিয়ে আমি কৈছোঁ দুৰ্গম চৰাঞ্চল আছে তাত ইতিমধ্যে তেওঁলোক ৰাওনা হৈছে বা তেওঁলোক ইতিমধ্যে তেওঁলোকৰ গন্তব্য স্থান অভিমুখে তেওঁলোকে বহু পূৰ্বতে যাত্ৰা আৰম্ভ কৰিছে। আমি ধুবুৰীৰ পৰিৱেশ আমি জনাইছো, সমান্তৰালকৈ কোকৰাঝাৰৰ পৰিৱেশ জনাম। জ্যোতিৰ্ময়ে আমাক কিছু দৃশ্যাংশ আপুনি দেখুৱাই যাওক, আমাৰ সৈতে থাকক। বলেন ভট্টাচাৰ্য আছে আমাৰ সৈতে, সংযুক্ত হৈছে এই মুহূৰ্তত কোকৰাঝাৰৰ পৰা। বলেন, নিশ্চয়কৈ কোকৰাঝাৰতো একেধৰণৰ ব্যস্ততা দেখা গৈছে নিৰ্বাচনী বিষয়াসকলৰ। গীতাশ্ৰী, এই মুহূৰ্তত মই উপস্থিত আছোঁ কামৰূপত, কাৰণ আমি গন্তব্য স্থানত ইতিমধ্যে নিৰ্ধাৰণ কৰা হৈছে আৰু সেই অনুসৰি আমি কোকৰাঝাৰ আৰু বিশেষভাৱে আমি যদি চাওঁ বৰপেটা সমষ্টিত আমি তাৰ পৰ্যালোচনাৰ আৰু সেইধৰণে ভোটাৰ ৰাইজৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম অহাকাইলৈ দিনটোৰ ভাগত। কিন্তু এই মুহূৰ্তত কামৰূপ জিলাৰ আমি দেখুৱাব বিচাৰিছোঁ পৰিৱেশ, কাৰণ এই মুহূৰ্তত দেখিব পোৱা গৈছে আকাশ যথেষ্ট ডাৱৰীয়া আৰু তাৰ মাজত দেখিবলৈ পোৱা গৈছে নিৰ্দিষ্ট সময়ৰ ভিতৰতে 4টাকৈ বিধানসভা সমষ্টি, অৰ্থাৎ গুৱাহাটী লোকসভা সমষ্টিৰ 3টা বিধানসভা সমষ্টি আৰু বৰপেটা লোকসভা সমষ্টিৰ 1টা বিধানসভা সমষ্টি, অৰ্থাৎ যদি বকো, ছয়গাঁও আৰু চমৰীয়া এই সমষ্টিত আমি চাব, পলাশবাৰী সমষ্টিত যদি চাবলৈ যাওঁ, গুৱাহাটী লোকসভা সমষ্টিৰ অধীনত 3টা বিধানসভা সমষ্টি আৰু একেদৰে যদি চোৱা হয় বৰপেটা লোকসভা সমষ্টিৰ অধীনত শুৱালকুছি, হাজো শুৱালকুছি সমষ্টিত ইয়াত EVM আৰু VP pad তথা নিৰ্বাচনী যিখিনি কাম কাজৰ যিখিনি সামগ্ৰী সেইসমূহ বিতৰণ কৰা হ'ব। আৰু তাৰ প্ৰাক মুহূৰ্তৰ এয়া পুৱাৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছে যে এই সকলোৰূপে তেখেতসকলে সাজু হৈছে এই মুহূৰ্তত নিৰ্বাচনী নিজ নিজ দায়িত্বত দিয়া প্ৰতিগৰাকী বিষয়া কৰ্মচাৰী আৰু কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব নিৰ্বাচনী যিসমূহ সামগ্ৰী সকলোসমূহ সা সামগ্ৰী বিতৰণ কৰিবলৈ, কাৰণ অহাকাইলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত 4টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন, পুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব আৰু তাৰ কাৰণে যিখিনি যাৱতীয় প্ৰস্তুতি ইতিমধ্যে পূৰ্ণাংগৰূপে সকলোৰূপে সাজু কৰি ৰাখিছে, কাৰণ দেখিব পোৱা গৈছে সকলোৰূপে সাজু হোৱা হৈ দেখিবলৈ পোৱা গৈছে। আৰু যদি চোৱা হয় তেতিয়াহ'লে দেখিব পোৱা গৈছে যে কামৰূপ, যদি গুৱাহাটী লোকসভা সমষ্টিৰ অধীনত আমি চাবলৈ যাওঁ তেতিয়াহ'লে কামৰূপ মহানগৰত 4টাকৈ সমষ্টিত তেখেত ইতিমধ্যে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত তাত EVM VP pad বিতৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ঠিক একেদৰে দেখিবলৈ পোৱা গৈছে কামৰূপ জিলাত 3টাকৈ সমষ্টিত বিতৰণ হ'ব সা সামগ্ৰী, একেদৰে দেখিব পোৱা গৈছে যে গোৱালপাৰা জিলাতো তেখেতসকলৰ 2টাকৈ সমষ্টিত বিতৰণ হ'ব, গতিকে সম্পূৰ্ণ 10টা সমষ্টি। আৰু একেদৰে যদি চোৱা হয় বৰপেটা সমষ্টিত সেইধৰণে বিতৰণৰ কাৰণে সকলোৰে সাজু হৈছে, গতিকে সকলো ওলাই আহিছে, বিষয়া কৰ্মচাৰীসকল আহিছে, গতিকে মই তাৰ মাজত কথালৈ চেষ্টা কৰিম সকলোৱে নিজ নিজ দায়িত্ব পালন কৰিবলৈ আহিছে। আপুনি কোনটো চেণ্টাৰত পৰিছে? মই বকছয়াগাঁও সমষ্টি। বকছয়াগাঁও সমষ্টি, মোৰ চেণ্টাৰ হ'ল পিজুপৰা। বা কালিৰ দিনটোতো আমি দেখিছিলো যে বিভিন্ন ঠাইত আচলতে যথেষ্টখিনি বৰষুণৰ প্ৰভাৱ আছিলে। বতৰৰ কাইলৈৰ দিনটো খুব আচলতে গুৰুত্বপূৰ্ণ, কিয়নো বতৰৰ এই গোটেই প্ৰক্ৰিয়াটোত ক'ৰবাত নহয় ক'ৰবাত অকণমান বিধি পথালি দিছে বুলি তেওঁলোকেও কৈছে যে বতৰৰ পৰা তেওঁলোকে অকণমান হ'লেও দিগদাৰি পাইছে। কিন্তু তাৰ মাজতো আচলতে যিহেতু নিৰ্বাচন, কাইলৈ তেওঁলোক যাবই লাগিব বা আজিয়ে তেওঁলোক ৰাওনা হ'ব, তাৰ বাবে তেওঁলোক সাজু হৈছে। বলেন,
নিশ্চয়কৈ সকলোৱে সাজু হৈছে, কাৰণ কাইলৈ ৰাতিপুৱা 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ কাৰণে পূৰ্ণাংগ ৰূপত প্ৰতিখন জিলা য'ত আচলতে নিৰ্বাচনী সা সামগ্ৰী বিতৰণ হ'ব সেইসমূহ স্থানত এতিয়া ভীষণ ব্যস্ততা পৰিলক্ষিত হৈছে। কাৰণ এই নিৰ্দিষ্ট এই সময়ৰ ভিতৰতে তেখেতসকলে যিখিনি যাৱতীয় কাম কাজ সকলোৱে সম্পন্ন কৰিব লাগিব, আৰু তাৰ কাৰণে যদি চোৱা হয় প্ৰতিটো আমি যদি চাওঁ যে কাউণ্টাৰসমূহত যদি চোৱা হয় এয়া বকো চয়গো সমষ্টিত ইয়াত বিতৰণ হ'ব ই ভি এম ভি ভি পেটৰ অন্যান্য যিখিনি সা সামগ্ৰী থাকিব সেইখিনি বিতৰণ হ'ব, তেখেতসকলে সাজু হৈছে, কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব নহয় জানো কাম কাজ হ'ব হ'ব। ইয়াত কি কি আপোনালোকৰ কাম চলিব? আমাৰ এই আপোনাৰ যে আজি যে ইলেকশ্যন হ'ব, ইলেকশ্যনৰ মেটেৰিয়েলছবিলাক ডিষ্ট্ৰিবিউট কৰা হ'ব, ভি ভি পেট আপোনাৰ বেলেট পেপাৰ ইউনিট কণ্ট্ৰল ইউনিট আৰু বিভিন্ন আমি ফৰ্মবিলাক দিম, প্ৰেচিডিং অফিচাৰক দিম, তেওঁলোকে আৰু লগতে তেওঁলোকৰ ৰিনভেশ্যন আৰু কুপন যিবিলাক থাকে গোটেইখিনি দিয়া হ'ব। কিমানমান সময়ৰ পৰা আৰম্ভ কৰিব? 8 বজিলে এওঁলোক আহিলে আমি দিম আৰু আৰম্ভ অলৰেডি আৰম্ভ হ'ল, ঠিক আছে, দুজনমান আহিছে আৰু আহিব, কণ্টিনিউ হৈ আছে। অৰ্থাৎ গীতাশ্ৰী ক'ব পাৰি যে আৰম্ভ হৈছে প্ৰক্ৰিয়া, কাৰণ তেখেতসকলৰ যিহেতুকে নিৰ্দিষ্ট দূৰলৈকে যিসকল লোক যাব সেইসকল লোকক তেখেতসকলে অতি সোনকালে যদি তেখেতসকলৰ সামগ্ৰীসমূহ হাতত তুলি দিব পৰা ব্যৱস্থা হয় তেতিয়াহ'লে তেখেতসকলে অতি কম সময়ত। নিশ্চয়কৈ, আৰু দুৰ্গম অঞ্চলৰ স্থানৰ কথা কোৱাৰ লগালগ আচলতে বলেন আমাক সতীৰ্থ ধুবুৰীৰ পৰা, হয় আপুনি কথা পাতক। কোচাগত পৰিছে প্ৰথমবাৰ এইবাৰ দায়িত্ব নে আগতে পৰিছে? আগতেও পৰিছে। কেনেকুৱা দেখিছে এইবাৰ? নাই, ভালে পৰিস্থিতি, গোটেইখিনি ডিচিপ্লিন মেইনটেইন হৈ আছে, ইয়াতে বহুতেই ভাল লাগিছে। চ' আমি ভাবোঁ যে ভোটখিনি ভালকৈ পাৰ হ'ব, মানে নিকাকৈ পাৰ হ'ব, সেইটো আমাৰ আশা। সুন্দৰভাৱে যাতে গোটেই পৰিৱেশ সম্পন্ন হয় তাৰ সকলোৱে কামনা কৰিছে, যিধৰণে নিৰ্বাচন আয়োগক গীতাশ্ৰী বিচাৰিছে যে যাতে 100% ভোটাধিকাৰ সাব্যস্ত হয় আৰু তাৰ কাৰণে তেখেতসকলে বাৰ্তাও প্ৰেৰণ কৰি আহিছে। আমাৰ তৰফৰ পৰাও সেইখিনি একেই বাৰ্তা প্ৰেৰণ কৰিছোঁ, কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে আৰক্ষী প্ৰশাসনৰ ব্যৱস্থা সকলোৰূপেই সাজু কৰি ৰখা হৈছে, যিহেতুকে এই নিৰ্বাচনৰ দায়িত্ব বুলি ক'লে আচলতে ভীষণ এটা গোটেই পৰিৱেশটো যদি চোৱা হয় প্ৰতিকেইটা আটাইকেইটা বিভাগে ইয়াত সন্নিৱিষ্ট হ'ব লাগে। এইখিনি সময় আৰু বিশেষকৈ যিহেতু বতৰৰ বিধি পথালি আছে বা বিশেষকৈ যিসমূহ দুৰ্গম স্থান আছে, আমাৰ ধুবুৰীৰ পৰা আমাৰ সতীৰ্থ জ্যোতিৰ্ময় জনাইছে যে তেওঁলোকে আগতীয়াকৈ তেওঁলোকে নাৱেৰে ৰাওনা হৈছে, নাৱেৰে তেওঁলোকে যাত্ৰা কৰিছে, যিহেতু দুৰ্গম অঞ্চল যাবলৈ হয়তো নাৱেৰে বা তেনেকুৱা স্থানসমূহলৈ বহু আগতীয়াকৈ প্ৰশাসনে যা যোগাৰ কৰি নিৰ্বাচনী বিষয়াসকলক প্ৰেৰণৰ ব্যৱস্থা কৰিছে। আৰু সমান্তৰালকৈ বলেন যদি আন এটা দিশ চাওঁ, নিৰাপত্তাৰ ব্যৱস্থাৰ বাবে নিৰাপত্তাৰক্ষীসকলকো সম্ভৱতঃ তেওঁলোকো সেই একেধৰণে বহু পূৰ্বৰে পৰা সাজু হৈ আছে। চৌদিশে আচলতে গোটেই ব্যৱস্থাটোৱে যাতে স্বচ্ছ আৰু নিকাভাৱে গোটেই ব্যৱস্থাটো সম্পন্ন হয় আৰু শান্তিপূৰ্ণভাৱে সেই বিষয়টোত অধিক গুৰুত্ব আৰোপ কৰা হয়, আৰু যিসমূহ স্পৰ্শকাতৰ অঞ্চল আছে তাত যিধৰণৰ আৰক্ষী ব্যৱস্থা গাঁথনি ইতিমধ্যে তেখেতসকলে স্থাপন কৰিছে আৰু সেইধৰণে তেখেতসকলে যাত্ৰা আৰম্ভ কৰিব, কাৰণ ইতিমধ্যে পৰ্ব আৰম্ভ হৈছে আৰু ৰাতিপুৱা তেখেতসকলে কৈছে যে 7 বজাৰ পৰাই ইতিমধ্যে তেখেতসকলে উপস্থিত হৈছেহি আৰু তাৰপিছত একাধিক্ৰমে নিৰ্দিষ্ট সেই স্থানসমূহত বিষয়াসকল আহিছে, পুলিচ এজেণ্টসকল আহিছে, প্ৰিজাইডিং অফিচাৰ আহিছে, একগোট হৈছে আৰু তেখেতসকলে একাধিক্ৰমে ই ভি এম আৰু ভি ভি পেট সংগ্ৰহ কৰিব। আমি ইতিমধ্যে বকো আৰু চমৰীয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ য'ত আচলতে তেখেতসকলে ই ভি এম ল'বলৈ অহা সেইসকল লোকৰ শাৰী এই মুহূৰ্তলৈ লোৱা নাই যদিও বা কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব। একেদৰে যদি চোৱা হয় আন কেইবাটাও সমষ্টি, আন তিনিটা সমষ্টিতো একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। মুঠৰ ওপৰত ক'ব পাৰি যে গীতাশ্ৰী যে সকলোতে ভীষণ ব্যস্ততা বৃদ্ধি পাইছে, কিছু বতৰৰ বিধি পথালি আছে কাৰণ এই মুহূৰ্তত আকাশ যথেষ্ট ডাৱৰীয়া দেখিব পোৱা গৈছে। সেই পৰিৱেশ আচলতে বতৰ ফৰকালৰ যিধৰণৰ এটা পৰিৱেশ সেই পৰিৱেশতকৈ কিছু সুকীয়া পৰিৱেশ, কিন্তু এই পৰিৱেশক কিন্তু নেওচি নিৰ্বাচনী বিষয়ৰ দায়িত্বত থকা সেইসকল বিষয়াই নিজ নিজ দায়িত্ব পালন কৰিব লাগিব আৰু পালন কৰিবৰ কাৰণে তেখেতসকলে পুৱাই সময়তে আহি এইদৰে সকলোৱে উপস্থিত হৈছেহি। দাদা আপুনি ক'ত পৰিছে? মই আপোনাৰ হেৰি বিজয়নগৰ কিন্তু আহোঁতে গাড়ীৰ বৰ অসুবিধা পাইছো দিয়ক, মানে হাজৰ পৰা যিখিনি আছে সুবনচা খেতি এতিয়া এইখনত গাড়ীয়ে নাই, মানে দামপুৰ এইটো চাইডত এনেকে গাড়ী আহি পোৱা নাই আৰু আমি আহিছো কলিতে গৈছিলো,
কলিতাকুচিৰ পৰা কিবা কে গাড়ী নন গাড়ী বিলাক ৰিকুৱেশ্যন কৰাৰ লগে লগে বন্ধ হৈ পৰিছে আপুনি কত পৰিছে মই বকত পৰিছে বকত পৰিছে আটা কেজন আহি পালে আপোনালোক আমি দুজন আহি পাইছো আৰু পিজাদিন ছাৰ আহি আছে বতৰে কিছু হেতু অলপ চিন্তিত হৈছো আৰু বতৰে হলে আৰু ভটিং কাস্টিং কি অলপ কম বৰ নহয় হেতু অলপ চিন্তা চৰ্চা কৰিছো কাস্টিং ভাল হলে ভাল হয় যেতিয়া আমি এখন গণতান্ত্ৰিক দেশত বসবাস কৰোঁ সকলোৱে সেয়াই আহ্বান কৰে আচলতে সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰক 100% ভোটাধিকাৰ সাব্যস্ত কৰক প্ৰতিজন নাগৰিকৰ নিজৰ অধিকাৰ দায়িত্ব তেখেতে পালন কৰক আৰু সেয়া আচলতে সকলোৰে আহ্বান এই মুহূৰ্তত আমি গীতাশ্ৰী দেখুৱাইছো যে এটো দুটো বৰষুণ পৰিছে আৰু এই বৰষুণে আচলতে আমি পূৰ্বতে কোৱাৰ ধৰণে বিশু বিধু পথালীৰ এই কথাটো এই মুহূৰ্ততে চৰ্চা হৈছে বা আহিছে কিন্তু সমান্তৰভাৱে যিহেতুকে নিজৰ নিজৰ দায়িত্বসমূহ পালন কৰিব লাগিব সেই ধৰণে আচলতে সকলোৱে সাজু হৈছে সকলোৱে একাধিক্ৰমে তেখেতসকলে আহিছে নিজৰ নিজৰ স্থানসমূহত তেখেতসকলে এই মুহূৰ্তত অৱস্থান কৰিছে আৰু তাৰ পৰা তেখেতসকলে নিজৰ সামগ্ৰীসমূহ লৈ তেখেতসকলে নিৰ্দিষ্ট দায়িত্বলৈ যাব গতিকে এই মুহূৰ্তত এটা সুন্দৰ পৰিৱেশ এই দেখিব পোৱা গৈছে কাৰণ কাইলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন চাৰিটা লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন আৰু নিৰ্বাচনৰ কাৰণে অনুষ্ঠিত হ'বলগীয়া প্ৰতিখন জিলাত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যে ভীষণ ব্যস্ততা বৃদ্ধি পাইছে সময় যিমানে পাৰ হ'ব সিমানে দেখিব পোৱা হ'ব ব্যস্ততা বৃদ্ধি হ'ব আৰু সেইধৰণে সকলোৱে এতিয়া সাজু হৈছে নিশ্চিত ৰূপত ধন্যবাদ পলেন আমাক সামগ্ৰিক ৰূপে আপুনি গোটেই পুৱাৰ ভাগৰ পৰিৱেশটো আপুনি দেখুৱাইছে যিহেতু তাত পলিং প্ৰিচাইডিং বিষয়াসকল সাজু হৈছে তেওঁলোকে ই ভি এম ল'ব ভি ভি পেট এইধৰণে আচলতে গোটেই যিখিনি নিৰ্বাচনৰ সামগ্ৰী তেওঁলোকে লৈ নিজ নিজ গন্তব্য স্থানলৈকে ৰাওনা হ'ব আৰু তাৰ বাবে তেওঁলোকে পুৱাৰ ভাগৰে পৰাই নিৰ্দিষ্ট স্থানসমূহত বা প্ৰশাসনৰ যিসমূহ নিৰ্দিষ্ট কাৰ্যালয় তাত তেওঁলোকে গোট খাইছে একেধৰণে এই চাৰিখন আসনৰ বাবে নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱা 47 গৰাকী প্ৰাৰ্থীৰ ভাগ্য কাইলৈ নিৰ্ধাৰণ কৰিব ভোটাৰে আৰু কাইলৈ পুৱা 7 বজাৰ পৰা ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব কিন্তু তাৰ পূৰ্বে এয়া ব্যস্ততা নিৰ্বাচনী বিষয়াসকলৰ চৰকাৰৰ প্ৰতি আপোনাৰ ক্ষোভ আছে চৰকাৰৰ প্ৰতি আপোনাৰ অসন্তুষ্টি আছে বা চৰকাৰৰ কাম কাজক লৈ আপুনি সন্তুষ্ট গতিকে এতিয়া সময় আহি পৰিছে আপোনাৰ এই চৰকাৰৰ প্ৰতি থকা যি সমৰ্থন বা আপোনাৰ যদি অসন্তুষ্টি আছে সেয়া ব্যক্ত কৰাৰ সময় হয় অহা 7 মে'ত অসমত তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন গতিকে আহক ড্ৰয়িং ৰুমতে আপুনি আপোনাৰ এই সময় সীমাবদ্ধ নাৰাখি ই ভি এমৰ বুটাম টিপি আপোনাৰ ক্ষমতাৰ ব্যৱহাৰ কৰক 7 মে'ত আপোনাৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰি ভোটাধিকাৰ প্ৰদান কৰক আৰু কাইলৈ দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ৰাজ্যৰ 4 সমষ্টিৰ লগতে দেশজুৰি 94টা সমষ্টিত ভোট গ্ৰহণ হ'ব কাইলৈ দেশৰ 10খন ৰাজ্য আৰু 2খন কেন্দ্ৰীয়শাসিত অঞ্চলত ভোট যুদ্ধ কাইলৈ অসমৰ 4খন আসন বিহাৰত 5খন আসন ছত্তীশগড়ত 7খন আসন কৰ্ণাটকত 14খন আসন মধ্যপ্ৰদেশত 9খন আসন মহাৰাষ্ট্ৰত 11খন আসনত যুঁজ উত্তৰ প্ৰদেশত 10খন আসন পশ্চিমবংগত 4খন গুজৰাটত 25খন আসনত যুঁজ আৰু গোৱাত 2খন আসনৰ বাবে নিৰ্বাচন ইফালে জম্মু কাশ্মীৰত 2খন আৰু দাদৰা আৰু নগৰ হাভেলি দমন দিউত 2খন আসনৰ বাবে ভোট যুদ্ধ কাইলৈ আনহাতে নিৰ্বাচন আয়োগে প্ৰকাশ কৰা তথ্য অনুসৰি এই পৰ্যায়ৰ 12খন ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ 95টা সমষ্টিৰ বাবে মুঠ 2963 গৰাকী প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছিল ইয়াৰে গুজৰাটৰ 26টা সমষ্টিত সৰ্বাধিক 658জনে মনোনয়ন দাখিল কৰাৰ বিপৰীতে মুম্বাইৰ 11 সমষ্টিৰ বাবে দাখিল হৈছিল 519খন মনোনয়ন পত্ৰ মনোনয়ন দাখিল কৰা 2963গৰাকী প্ৰাৰ্থীৰ মাজত মনোনয়ন বাতিল আৰু উঠাই লোৱাৰ পিছতে নিৰ্বাচনত অৱতীৰ্ণ হৈছে 1351গৰাকী প্ৰাৰ্থী কাইলৈৰ দিনটোত এই আটাইকেইখন ৰাজ্য 10খন ৰাজ্য 2টা কেন্দ্ৰীয়শাসিত অঞ্চলত 1351গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব ভোটাৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত অসমতো 4 সমষ্টিত 4 আসনত যুঁজ কাইলৈ ভোট যুদ্ধ আৰু সামগ্ৰিকৰূপে 94খন আসনত কাইলৈ সমগ্ৰ দেশতে নিৰ্বাচন তৃতীয় পৰ্যায়ৰ নিৰ্বাচন আমি স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ বিহাৰত 5খন ছত্তীশগড়ত 7খন এইধৰণে মহাৰাষ্ট্ৰত 11খন আসন গুজৰাটত 25খন আসনত যুঁজ মহাৰাষ্ট্ৰত 11 উত্তৰ প্ৰদেশত 10খন আসনত ভোট যুদ্ধ ইয়াৰ লগতে পশ্চিমবংগত 4খন আসনত নিৰ্বাচন অনুষ্ঠিত হ'ব গুজৰাটত কলোৱে ইতিমধ্যে যে 25খন আসন আৰু 1351গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব কাইলৈৰ দিনটোত গোৱাত 2খন আসনৰ বাবে কাইলৈ ভোট যুদ্ধ
আর এই ধরনের মহারাষ্ট্রের 11 আসন বা এই আটাইকটা সমষ্টি বা আটাইখন রাজ্য 10 রাজ্য দুখন কেন্দ্রীয় শাসিত অঞ্চলের এই নির্বাচনী যুঁজ কাইলে 7 বজার পর পুয়া 5 বজালেকে নির্বাচনের সময়। কাইলে তৃতীয় পর্যায়ের নির্বাচনের বহু কেগী হেভিওয়েট প্রার্থীরও ভাগ্য নির্ণয় হবলে গিয়ে আছে। হেভিওয়েট প্রার্থীর ভিতর আছে গুজরাটের আহমেদাবাদের বিজেপি প্রার্থী হাসমুখ ভাই পাটিল, মধ্যপ্রদেশ আছে বহু কেগী রথী মহারথী হেভিওয়েট প্রার্থী। নির্বাচনী যুঁজত কাইলের ভাগ্য নির্ধারণ হব। রাজ্যখনের গুণা সমষ্টির পর প্রতিদ্বন্দ্বিতা করেছে বিজেপির হেভিওয়েট প্রার্থী তথা কেন্দ্রীয় মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়ায়। জ্যোতিরাদিত্য সিন্ধিয়ার ভাগ্য নির্ধারণ হব বিদর্ভ সমষ্টির বিজেপি প্রার্থী তথা রাজস্থানের প্রাক্তন মুখ্যমন্ত্রী শিবরাজ সিং চৌহানের। ভাগ্য নির্ণয় হব রাজগড় সমষ্টির কংগ্রেস প্রার্থী তথা রাজ্যখনের প্রাক্তন মুখ্যমন্ত্রী দিগ্বিজয় সিং। ভোপাল সমষ্টির বিজেপি প্রার্থী অশোক শর্মার লগতে একদরে তৃতীয় পর্যায়ের নির্বাচন হেভিওয়েট প্রার্থীর তালিকাত চর্চাত আছে দক্ষিণ গোয়ার কংগ্রেস প্রার্থী পল্লবী দেম্পো। ইফালে কর্ণাটকের ধারওয়ার সমষ্টির বিজেপি প্রার্থী প্রহ্লাদ যোশীর নাম আছে কাইলের দিনটোর ভাগ্য নির্ধারণ হব। একদরে চর্চাত আছে উত্তর প্রদেশের মেইনপুরী সমষ্টির সমাজবাদী পার্টির প্রার্থী তথা অখিলেশ পত্নী ডিম্পল যাদব প্রতিদ্বন্দ্বিতা নামিছে। আর পশ্চিমবঙ্গের বেরামপুরের সমষ্টিটোর প্রতিদ্বন্দ্বিতা করেছে কংগ্রেস নেতা অধীর রঞ্জন চৌধুরীয়ে। পশ্চিমবঙ্গ 4 আসনের যুঁজ। মহারাষ্ট্রের বারামতী সমষ্টির পর প্রতিদ্বন্দ্বিতা নামিছে হেভিওয়েট প্রার্থী এনসিপি প্রার্থী সুপ্রিয়া সুলে। ইফালে রাষ্ট্রীয় প্রেক্ষাপটত হেভিওয়েট প্রার্থী হিসাবে চর্চাত আছে ধুবুরী সমষ্টির আইডিএফর প্রার্থী বদরী নাজপালের নামও। স্ট্রং মানে মাইথন স্টিল কারেক্ট।